নমস্কার বন্ধুসকল ব্লুসম এক্সোটিকার অন্য এটি ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছো আজি মানে আমাৰ এই চেনেলটোত নতুনকে মানে এটা ফুড চ্যালেঞ্জ লৈ আনিছো তাত মানে পার্টিসিপেট কৰিছে বলে মানবী বৰুৱা আৰু এইফালে সীমা ফুকন আমাৰ মানে এই ব্লুসম এক্সোটিকার আটাইতকৈ বেছি খাব পৰা মানে ফুড চ্যালেঞ্জত সবকে মানে হৰাই দিয়ে আমাৰ এইফালে সীমা আছে তো আজি এই সীমায়ে মানবীক হৰুৱাই নে মানবীয় সীমা হৰুৱাই তাকে জানিবলৈ মানে আজি ফুড চেলেঞ্জটো ৰাখিছে আমাৰ ডিপ ডাইভ ব্লুসম এক্সোটিকাৰ ফালৰ পৰা আৰু তাত লৈ আহিছে এইফালে চাওমিন লগতে আছে এইফালে কিবা কিবি আৰু কোকো কলা বা থাম্ছ আপ কিবা ভাবি লওক আৰু দুইখিনি মানে দুভাগত বিভক্ত কৰা হ'ব আৰু এক মিনিট বা এক মিনিটত ন এক মিনিটত দুই মিনিট ছোৱালী যিহেতু দুই মিনিটত কোনে আগতে খাই এটাব পাৰে তাক মানে চেলেঞ্জ কৰা হৈছে আৰু যদি দুই মিনিটত মানে কৰিব নোৱাৰে যোনে হাৰিব মানে সেই হাৰা ছোৱালীজনীয়ে মানে যিজনী জিকিব তাইক মানে গোটেই মানে ব্লুসম এক্সোটিকাখন ঘূৰাব পিঠিত উঠাই তো এতিয়া চেলেঞ্জটো একচেপ্ট কৰিছা নাই ঠিক আছে তো এতিয়া এইখিনি লৈ লোৱা আৰু ষ্টাৰ্ট মই এতিয়া আঁতৰি দিছোঁ দেই এইখিনি এতিয়া খাই লওক আৰু ফাইনেলি এতিয়া খানাটো ষ্টাৰ্ট কৰোঁ বলা জোৰা দিছি দেই মস্ত খোৱাজনী হাঁহিছে দেখোন জলিখা জলিখা ব্লুসম এক্সোটিকাৰ নাম ডুবাই দিব নহ'লে দেই সোনকালে খাব লাগিব এতিয়া বাহিৰৰ পৰা অহা মানুহে মাৰিছে এই সীমা দেখিছে ইমান খাব পৰা ছোৱালীজনী হৰাই দিলোঁ আজি মই মানবী বৰুৱা সো গাইজ দেখিলে আপোনালোকে আজি সীমাই হাৰি গ'ল ইয়াত যিয়ে নেকি ফাৰ্ষ্ট মানে সবকে হৰাই দিয়া মানে ছোৱালীজনী খানা খোৱাত আজি মানৱীতকৈ হাৰি গ'ল ইয়াৰ ইমানখিনি থাকিলে চাওক মই গোটেই হেক কৰি পেলালোঁ এতিয়া কথাটো কি আছিলে তুমি মোক গোটেই পাকখন এতিয়া বগিচাতে ফুৰাব লাগিব হয় নাই গোটেই ব্লুসম পাৰ্কখন আমাৰ ভণ্টিয়ে মোক বগিচালৈ এনেকৈ ফুৰালে আৰু একদম আহি আহি গেটত পাই দিলেহি সেইখন গেট পাই গ'লি অকণমান গেটৰ ফালে কেমেৰাটো কৰি দিয়া এইফালে পাই গ'লি একদম গেটৰ ওচৰলৈকে থ'ব লাগিব গোটেইখনেই ঘূৰালে হৈ যাব তো গাইজ আমাৰ যিহেতু আজি ফুড চেলেঞ্জৰ ভিডিঅ'টো আছিলে তো কেনেকুৱা লাগিলে আপোনালোকক এবাৰ কমেণ্ট কৰি জনাব আপোনালোকে কেনেকুৱা পালে জনাব কমেণ্ট কৰি নিশ্চয় আৰু যদি ভাল পালে এনেকুৱা ধৰণৰ চেলেঞ্জ কৰি থাকিব মন যায় তেতিয়াহ'লে আহি যাব আপোনালোকৰ এই ব্লুসম এক্সোটিকা ডিব্ৰুগড় চেতিয়া চুকত আছে ইমান ধুনীয়াকৈ এখন ৰিজৰ্ট লগতে একদম পাৰ্ক কি ধৰণৰ আপোনালোকে বুটিং ফেচিলিটি এখন মানে একদম ডাঙৰ এখন মানে বহুত ধুনীয়া একদম মানে আপোনালোকে ফৰেষ্ট বুলি ভাবিব পাৰে একদম য'ত মানে চব কৰিব পাৰিব আপোনালোকে আৰু যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থোৱা নাই তেতিয়াহ'লে এতিয়াই যাওক আৰু ছাবস্ক্ৰাইব কৰক তাত তলত থকা বেল আইকনটো টিপিবলৈ একেবাৰে কিন্তু নাপাহৰিব আৰু বহুত বেছি ভাল লাগে হয় নাই হয় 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 আৰু এটা ভিডিঅ' চাব পাব নেক্সট ভিডিঅ' চাই নেক্সট ভিডিঅ' আকৌ আহি আছে আপোনালোকৰ মাজলৈ